Welcome my YouTube channel Alaka Home Kitchen. মই আজি টেকেলি পিঠা বনালো ভাপত দিয়া পিঠা বুলিও কয় এইটো টেকেলি পিঠা বুলিও কয় কিছুমানে স্টিম পিঠা বুলিও কয় বহুত কেইটা নাম আছে পিঠাটোৰ প্ৰথমতে মই চাউল 1 কাপ ভৰ্তি কৰি ডাঙৰ কাপেৰে 1 কাপ লৈছো ৰাতি তিয়াই থৈছিলো চাউলকেইটা এতিয়া মিক্সিত গ্ৰাইণ্ড কৰি লম এয়া মিক্সিত গ্ৰাইণ্ড কৰি ললো চাউলকেইটা ভিডিওটো স্কিপ নকৰিব মই দুটা সহজ পদ্ধতিত বনাম এই পিঠাটো এতিয়া নাৰিকল এটা কাটি লৈছো নাৰিকলখিনি মিক্সিত গ্ৰাইণ্ড কৰি লম এয়া গ্ৰাইণ্ড কৰি ললো নাৰিকলখিনি এতিয়া গুড় অলপ কাটি লম বহুত সহজ দুটা পদ্ধতিত বনাম এই পিঠাটো মই এতিয়া চালনীত চালি লৈছো এতিয়া বাটি এটাত মই গুড়া আৰু ওপৰত গুড় দিছো ওপৰত নাৰিকল লেয়াৰ দিছো দুটা লেয়াৰত বনাম ওপৰত আকৌ এটা লেয়াৰ দিম খাবলৈ ভাল হয় দুটা লেয়াৰ দিলে একদম সহজ বনাব ফটাফট ৰেডি হৈ যায় 10 মিনিটত ব্ৰেকফাষ্ট বা স্নেক্সৰ কাৰণেও হয় এই নাস্তাটো গধূলি স্নেক্সতো খাব পাৰে আৰু ৰাতিপুৱা ব্ৰেকফাষ্টতো খাব পাৰি খুব হেলদি পিঠা হয় খুব ধুনীয়াকৈ সিজি যায় 5 মিনিটত ৰেডি হৈ যায় এতিয়া মই এটা একদম সহজ পদ্ধতিত বনাম ষ্টিম থাল এখন লৈছো তাতে কাপোৰখন পাৰি দিছো মাৰ্কিন কাপোৰ হয় এখন পাতল মাৰ্কিন কাপোৰটো আৰু ওপৰত গুড়া দিছো এইটো বেছি সহজ পদ্ধতিত একেলগে ডাঙৰকৈ এখন বনালে কাটি কাটি খাব পাৰি বাৰে বাৰে দি থকাৰ কোনো দৰকাৰ নাই ডাঙৰকৈ এখন বনাই দিছো এতিয়া কেৰাহীত পানী গৰম হ'ব দিছো বাটি এটা দিছো থালখন দি দিছো ষ্টিম থালখন ওপৰত 5 মিনিটৰ কাৰণে দি দিছো এয়া ৰেডি হৈ গ'ল খুব ধুনীয়াকৈ সিজি গৈছে একদম সোনকালে ৰেডি হৈ যায় ইমান ধুনীয়া হৈছে পিঠাখন এয়া গধূলিৰ চাহ কাপ খাবলৈ লৈছো আজিলৈ আহিছো দেই নমস্কাৰ